মাই ডিয়ার স্টুডেন্টস, এনএসএস একাডেমি ইউটিউব চ্যানেলর আর একটা নতুন ভিডিওর আন্তরিকভাবে স্বাগতম জানাইছো। এই আগস্ট মাহৰ 5 তারিখৰ পৰা আগস্ট মাহৰ 9 তারিখলৈকে যিটো সেবা স্পোকেন ইংলিছ এপত এক্সাম চলি আছে, পৰীক্ষা চলি আছে, এই পৰীক্ষাটোৰ নাম আপোনালোকে হয়তো জানে। কিছুমানে পৰীক্ষা দিছে, কিছুমানে দিয়া নাই, কিছুমান মানে কাৰণত আপোনালোকে দিব পৰা নাই বা কি কি কাৰণত দিব পৰা নাই, আৰু এই টেষ্টটো দিয়াৰ কাৰণে কি কি সতৰ্কতা অৱলম্বন কৰিব লাগিব ডিটেইলছত আলোচনা কৰিম। আপোনালোকে যেতিয়া আপোনালোকে এপটো খুলি যেতিয়া টেষ্টত আহিছে, তেতিয়া টেষ্টত অহাৰ লগে লগে কিন্তু আপোনালোকৰ সন্মুখত এনেকুৱাকৈ এখন ইণ্টাৰফেচ দেখাইছে, আৰু ইয়াতে লিখা আছিলে আপকামিং চেণ্ট্ৰেল টেষ্ট, ইয়াতে লিখা আছিলে ক্লাছ 10 চেণ্ট্ৰেল এছেছমেণ্ট 2024। তেতিয়াহ'লে আপোনালোকে এইখিনি দেখাৰ পিছত আপোনালোকে ঠিক ইয়াতে প্ৰেছ কৰি আপোনালোকে পৰীক্ষাটো বা এই যিটো চেণ্ট্ৰেল টেষ্ট চেণ্ট্ৰেল এছেছমেণ্টটো আপোনালোকে কিছুমানে হয়তো দিছে আৰু যদি দিয়া নাই, এনেকৈ আপোনালোকে সেবা স্পোকেন ইংলিছ এপৰ আহিব। আহি আপোনালোকে এই তলত যিটো টেষ্ট বুলি লিখা থাকিব সেই টেষ্টত ক্লিক কৰাৰ লগে লগে আপোনালোকৰ সন্মুখত এনেকুৱা এটা টেষ্ট আহি থাকিব। এই টেষ্টৰ ওপৰত ক্লিক কৰিলে আপোনালোকে পৰীক্ষাটো দিব পাৰিব। এতিয়া যদি আপোনালোকে সেইটো খুলিছে, খোলাৰ পিছত যদি এই টেষ্টটো নাথাকে, তেতিয়াহ'লে আপোনালোকে পৰীক্ষাটো দিব নোৱাৰিব। আৰু ইয়াতে টেষ্টটো আহি নথকাৰ কাৰণ কি কি হ'ব পাৰে, বা আপুনি এবাৰ এই টেষ্টটোৰ ওপৰত ক্লিক কৰিছে, ক্লিক কৰি আপুনি পৰীক্ষা দিবলৈ লৈছে, আধাতে আপুনি কিবা কাৰণত এই সেবা স্পোকেন ইংলিছ এপটো হেং মৰাৰ কাৰণে বা ইয়াতে ক্লিক কৰাৰ লগে লগে ইয়াতে ক্লাছ 10 চেণ্ট্ৰেল এছেছমেণ্ট 2024 ইয়াতে ক্লিক কৰাৰ লগে লগে আপোনাৰ মোবাইলটো হেং মাৰিছে বা আপোনাৰ মোবাইলটো কিবা হোৱাইট হৈ গৈছে বা আপোনাৰ মোবাইলটোত কাম কৰা নাই বা আপুনি এটা দুটা কুৱেশ্যনৰ এনচাৰ কৰাৰ পিছত আপোনাৰ মোবাইলত কিবা কিবি প্ৰব্লেমছ হৈছে, তেতিয়াহ'লে আপুনি হয়তো সেবা স্পোকেন ইংলিছ এপত টেষ্টটো নিদিয়াকৈ আপুনি ওলাই আহিছে বা কিবা কাৰণত আপোনাৰ হাতটো ক'ৰবাৰ মোবাইলত লাগি কিনে আপুনি তাৰ পৰা ওলাই অহাৰ পিছত এতিয়া আপোনাৰ এনেকুৱা দেখাই আছে। এতিয়া আপোনাৰ যিটো আপকামিং টেষ্ট আছে, আপকামিং টেষ্টৰ ইয়াতে নো আপকামিং টেষ্ট বুলি দেখাইছে, মানে আপোনাৰ তাত কোনো ধৰণৰ আপকামিং টেষ্ট নাই। ক্লাছ 10 চেণ্ট্ৰেল এছেছমেণ্ট 2024 বুলি এটা টেষ্ট ইয়াতে আছিলে, এতিয়া সেই টেষ্টটো নাই। তেতিয়াহ'লে আপুনি এই ক্ষেত্ৰত কি কৰিব, আপুনি যদি পৰীক্ষা দিবলৈ লৈ আপোনাৰ এই প্ৰব্লেমটোৰ সন্মুখীন হৈছে আপুনি, তেতিয়াহ'লে ইয়াৰ কাৰণে আপুনি কি কৰিব লাগিব, বা আপোনালোকে যদি পৰীক্ষা দিয়া নাই তো দিব বিচাৰিছে, তেতিয়াহ'লে কিন্তু এই প্ৰব্লেমটো আপোনালোকে এৰাই চলিবৰ কাৰণে কেইটামান সতৰ্কতা অৱলম্বন কৰিব লাগিব। আৰু যিবিলাকে পৰীক্ষাটো ভালভাৱে দিব পাৰিছে তেখেতসকলৰতো ৱেলকাম থাকিব, তেখেতসকলেতো ভালকৈ দিছে, তেখেতসকলৰ কোনো ধৰণৰ প্ৰব্লেম নাই, আৰু যিসকলে দিয়া নাই তেওঁলোকৰ কাৰণে মই এই সতৰ্ককেইটা কৈ দিছোঁ। চ' এনেকুৱা আপকামিং টেষ্ট আহি নথকাৰ কাৰণটো কেইবাটাও কাৰণ হ'ব পাৰে। ধৰক আপুনি আপোনাৰ যিটো ক্লাছ 10 চেণ্ট্ৰেল এছেছমেণ্ট 2024 বুলি টেষ্ট আহিছিলে, এই আপকামিং টেষ্টৰ ইয়াতে নো আপকামিং টেষ্ট বুলি লিখা আছে, ইয়াতে সেই টেষ্টটো আহি আছিলে। চ' আপুনি সেই টেষ্টটোত এবাৰ ক্লিক কৰিছে, ক্লিক কৰি আপুনি পৰীক্ষা ইয়াতে টেষ্টটোৰ ওপৰত ক্লিক কৰাৰ লগে লগে আপোনাৰ মোবাইলটো হেং মাৰিছে। আপুনি ধৈৰ্য ধৰি থাকিব লাগিছিল, আপুনি নাথাকি তাৰ পৰা ওলাই আহিছে, তেতিয়াহ'লে আপোনাৰ ওলাই অহাৰ পিছত যেতিয়া আপুনি আকৌ নতুনকৈ সেবা স্পোকেন ইংলিছ এপত গৈছে, তেতিয়াহ'লে আপোনাক ইয়াতে এনেকুৱা দেখাব পাৰে বা এনেকুৱাকৈ দেখাইছে, এইটো 100% চিয়'ৰ। ঠিক আছে, এতিয়া এক নম্বৰ এইটো কাৰণত হ'ব পাৰে। দুই নম্বৰ, আপুনি কেতিয়াবা টেষ্টটো দি আছে, আধা টেষ্টটো দি থকাৰ পিছতেই আপোনাৰ মোবাইলত ফোন আহিছে, আপুনি ফোনটো ৰিচিভ কৰিছে, ৰিচিভ কৰাৰ পিছত আপুনি যেতিয়া আকৌ ঘূৰি গৈছে, তেতিয়া আপকামিং টেষ্টটো ইয়াতে কোনো ধৰণৰ টেষ্ট আপুনি দেখা নাই, এইটো এটা ৰিজন হ'ব পাৰে। বা এনেকুৱা হ'ব পাৰে যে আপুনি টেষ্টটো ইয়াতে দি আছে, হঠাৎ কেনেবাকৈ আপোনাৰ মোবাইলৰ ডাটাটো আল্টিমেটলি কেতিয়াবা অফ হ'ব পাৰে, বা আপুনি কিবা টিবাটিবি কৰোঁতে কিবা কিবি কৰি এনেকুৱাকৈ আহিছে, ধৰক এনেকুৱা হৈ আপোনাৰ হাতটো ইয়াতে লাগিছে, ডাটাটো অফ হৈছে, তেতিয়াহ'লে কিন্তু আপোনাৰ কি হ'ব পাৰে, এনেকুৱা প্ৰব্লেম দেখাব পাৰে। ঠিক আছে, তো আপোনাৰ পৰীক্ষা চলা অৱস্থাত আপোনাৰ কি হৈছে, ডাটা অফ হৈ গৈছে। তো ডাটা অফ হৈ যোৱাৰ কাৰণে আপুনি যেতিয়া আকৌ ডাটাটো অন কৰিছে, তেতিয়া এনেকুৱা প্ৰব্লেম দেখাইছে, মানে দেখাব পাৰে। তাৰপিছত এনেকুৱা হোৱাৰ আৰু কেইবাটাও কাৰণ থাকিব পাৰে, বহুতো কাৰণ আছে। যেনেকুৱা আপুনি টেষ্টটো আধা আপুনি প্ৰেছটো দিছে, দিয়াৰ পিছত আপোনাৰ মোবাইলত প্ৰব্লেমছ দেখাইছে, আপুনি ধৈৰ্য ধৰি প্ৰব্লেমছ ছল্ভ নোহোৱালৈকে আপুনি থাকিব লাগিছিল, আপুনি অধৈৰ্য হৈ তাৰ পৰা ওলাই আহিছে, ওলাই অহাৰ পিছত যেতিয়া আকৌ সোমাইছে, তেতিয়া আপুনি ইয়াতে কোনো ধৰণৰ আপকামিং টেষ্ট দেখা নাই। এনেকুৱা বহুত কাৰণ থাকিব পাৰে। চ' মই ৰিকুৱেষ্ট কৰিম, যিবিলাক ছাত্ৰ বা ছাত্ৰী এতিয়ালৈকে সেবা স্পোকেন ইংলিছ এপত পৰীক্ষা দিয়া নাই, আপোনালোকে এই সতৰ্ককেইটা অৱলম্বন কৰিব। পৰীক্ষা দিয়াৰ সময়ত কোনো ফোন কল ৰিচিভ নকৰিব,
ডাটাটো আপলোড করিব, মোবাইল হ্যাং মারিলেও টেস্ট নিদিয়াকৈ ওলাই নাহিব, বা আপুনি কি করিব, আপনার মোবাইলটো যিমানে হ্যাং নামারক কিয় আপুনি লাগিলে অপেক্ষা করিব, এক ঘন্টা আধা ঘন্টা অপেক্ষা করিব, কিন্তু আপুনি ওলাই নাহিব, টেস্টটো সম্পূর্ণ হওয়ার পিছতে ওলাই আহিব। সো ভিডিওটো সম্পূর্ণ চোৱাৰ বাবে ধন্যবাদ জ্ঞাপন কৰিছোঁ, থ্যাংক ইউ।